এই যোৱাকালি যিটো ৰিজাল্ট দিছে লখিমপুৰ মেডিকেলৰ চতুৰ্থ বৰ্গৰ পৰীক্ষাত, কিন্তু দুঃখিত বিষয় এইটোৱেই যে মোৰ আগৰ বেঞ্চত এজন ল'ৰা বহিছিলে, যে বহিছিলে সি পৰীক্ষাত উকা বহি জমা দিব বিচাৰিছিলে, মই পিছত বহি আছিলোঁ। যিজন মোৰ আগত ও এম আৰ চিত ব্লেংক দিছে, যাক জৰুৰবস্তি কৰিছোঁ, তাৰ নামটো সেই লিষ্টত আছে অমিত। অমিত ৰোল নম্বৰটো হ'ল 1269004 2। উকা বহি জমা দি উত্তীৰ্ণ হ'ল পৰীক্ষাৰ্থী, পৰীক্ষাৰ ফলাফলত বিসংগতি, ৰিজাল্ট ওলাবলৈ পালেহে পৰীক্ষাৰ্থীৰ বিস্ফোৰক অভিযোগ, কিমান স্বচ্ছ চৰকাৰৰ নিযুক্তি প্ৰক্ৰিয়া। ঘোষণা হ'ল লখিমপুৰ মেডিকেল কলেজৰ চতুৰ্থ বৰ্গৰ 188 পদৰ ফলাফল। কিন্তু ফলাফল ঘোষণা হওঁতেই লাগিল কেনা। পৰীক্ষাত অৱতীৰ্ণ পৰীক্ষাৰ্থীয়ে ছ'চিয়েল মিডিয়া আৰু সংবাদ মাধ্যমৰ আগত আগবঢ়ালে বিস্ফোৰক অভিযোগ। ফলাফলত বিসংগতি হোৱাৰ গুৰুত্বৰ অভিযোগ তুলিলে ৰূপহিয়াতৰ হাতীপুখুৰী গাঁৱৰ বিশেষভাৱে সক্ষম যুৱক এইগৰাকী আমিনুল হকে। আমিনুল হকৰ বিস্ফোৰক অভিযোগ। 1269004 2 ৰোল নম্বৰৰ পৰীক্ষাৰ্থীগৰাকীয়ে পৰীক্ষাৰ দিনা লিখা নাছিল কোনো প্ৰশ্নৰ উত্তৰ। আন পৰীক্ষাৰ্থীৰ প্ৰতিবাদতহে পৰীক্ষাৰ্থীগৰাকীয়ে 10টামান উত্তৰ লিখি আহিছিল। কিন্তু নিযুক্তিৰ তালিকাত নাম আহিল উকা বহি জমা দি অহা পৰীক্ষাৰ্থীৰ। প্ৰশ্ন কেনেকৈ উত্তীৰ্ণ হ'ল 1269004 2 ৰোল নম্বৰৰ পৰীক্ষাৰ্থীগৰাকী? প্ৰকৃততে কিদৰে সেইদিনা অনুষ্ঠিত হৈছিল পৰীক্ষা, শুনক আমিনুলৰ মুখেৰে। দুখীয়া মানুহ, লগতে বিকালংগ, আৰু মই 2017 চনতে বি এ পাছ কৰি পেলাই হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছোঁ। বি এ পাছ কৰি পেলাই মই যোৱাকালি যিটো ৰিজাল্ট দিছে লখিমপুৰ মেডিকেলৰ চতুৰ্থ বৰ্গ পৰীক্ষাত মই অৱতীৰ্ণ হৈছিলোঁ। কিন্তু দুখিত বিষয় এইটোৱেই যে যিদিনাখন পৰীক্ষা হৈছিলে সেইদিনৰ আগত আমাৰ যিটো চেণ্টাৰত পঢ়িছোঁ ধেমাজি পাব্লিক স্কুল, তাতে এটা ঘটনা হৈছিলে। ঘটনাটো হ'ল মোৰ আগৰ বেঞ্চত এজন ল'ৰা বহিছিলে, অলপ শিক্ষিত ল'ৰা হ'ব, যে বহিছিলে সি পৰীক্ষাত উকা বহি জমা দিব বিচাৰিছিলে, মই পিছত বহি আছিলোঁ। যেতিয়া পৰীক্ষকজনে ক'লে যে আমি উকা বহি নলওঁ, তেতিয়া মই পিছফালৰ পৰা থিয় হৈ গ'লোঁ। থিয় হৈ পেলাই প্ৰতিবাদ কৰিলোঁ যে উকা বহি জমা দিব নোৱাৰিব। তাৰপিছত মোৰ কথা শুনি পেলাই লগৰ যিবিলাক পৰীক্ষাৰ্থী আছিলে সিহঁতো থিয় হৈ গ'ল। তাৰপিছত যিবিলাক পৰীক্ষাৰ্থী আছিলে সিহঁতে আৰু পৰীক্ষকবিলাকক মাতি আনিলোঁ। মাতি আনি পেলাই হুলস্থুলীয়া পৰিৱেশ সৃষ্টি হৈছিলে। নিৰীক্ষকেও জানে, সিহঁতক মাতি আনিছোঁ। মাতি আনি পেলাই তাৰ লাইভ প্ৰতিবাদ কিয় কৰা নাছিলে? তেতিয়া কৰিছোঁ, তেতিয়া ভিতৰত কৰিব লাগে, যিখিনি কৰিব লাগে সেইখিনি কৰিছোঁ। তাৰপিছত বাধ্য হৈ পেলাই তাক 10টামান 5টামান ৱেম এছ চিটত হেৰি আনচাৰ চিট কৰিব দিয়া হৈছিলে। সেইখিনি কৰিছে। আৰু আমি পৰীক্ষাৰ্থীসকলক যিসকল পৰীক্ষক আছিলে সিহঁতে তাৰ লাইভ ফটো লৈছে, তাৰ ডকুমেণ্টছৰ ফটো লৈছে, আমাক আশ্বস্তি দিছে সেইবোৰ দিয়া নাই যাব পাৰা। পিছত ৱেম এছ চিটৰ ফটো লৈছিল নেকি? ৱেম এছ চিট নাই, তাতো মোবাইল লৈ যাব দিয়া নাই, মোবাইল বাহিৰত থৈ গৈছিলোঁ। নিৰীক্ষকসকলে ফটো লৈছে। তাৰপিছত আমি ওলাই পেলাই তাৰ ৰোল নম্বৰটো চাৰ্টৰ পৰা ৰোল নম্বৰটো লিখি লৈছোঁ। ৰোল নম্বৰটো আৰু তাৰ নামটো অমিত বুলি মানে শুনা পাইছোঁ, কিন্তু টাইটেলখিনি নাজানো। কালি যেতিয়া ৰাতিপুৱাৰ পৰা চাই আছোঁ যে মোৰ নামটো হ'লে সেই নামটো আপুনি ফেচবুক পষ্ট দিছিলে। সেইদিনাখন 13 মাৰ্চৰ দিনা আমি পষ্ট দিছোঁ এইখিনিখিনি ঘটনা হৈছে। হয়, ও এম আৰ চিটো পৰীক্ষা হলৰ পৰা ওলাই পেলাই পিছত যেতিয়া গেটৰ পৰা মোবাইলটো ল'লোঁ, লৈ লৈ পেলাই তাতে মই পষ্টটো কৰিছোঁ যে এনেকুৱা এনেকুৱা ঘটনা হৈছে, ও এম আৰ চিত ব্লেক জমা দিছে, এইটো পৰীক্ষা পাতিছে নে কি পাতিছে। আমি ইমান দূৰ নগাঁও সুদূৰ নগাঁৱৰ পৰা গৈ ধেমাজি গৈ পৰীক্ষা দিছোঁ। অমিত বোলা পৰীক্ষাকেইজন উত্তীৰ্ণ হৈছে এতিয়া মানে কি, যেতিয়া কালি ৰিজাল্ট দিলে, ৰিজাল্টৰ চাৰ্টখন চালোঁ, মোৰ নামটো নাই। মইতো এজন যিখিনি কৰিব লাগে সেইখিনি কৰিছোঁ, মোৰ নামটো নাই বাদেই। যিজন মোৰ আগত ও এম আৰ চিত ব্লেংক দিছে, যাক জৰুৰবস্তি কৰিছোঁ, তাৰ নামটো সেই লিষ্টত আছে অমিত। অমিত ৰোল নম্বৰটো হ'ল 1269004 2। উল্লেখ্য যে লখিমপুৰ মেডিকেল কলেজৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা অনুষ্ঠিত হোৱাৰ দিনাই, অৰ্থাৎ 13 মাৰ্চৰ দিনাই সমগ্ৰ বিষয় সন্দৰ্ভত ফেচবুক পোষ্ট কৰিছিল আমিনুলে। কিন্তু আমিনুলৰ অভিযোগক কোনো ধৰণৰ গুৰুত্ব নিদিলে আৰক্ষী কিংবা চৰকাৰে। আৰু ফলাফল ওলোৱাৰ লগে লগে আমিনুল হকৰ পুনৰ বিস্ফোৰক অভিযোগৰ পিছতেই ৰাজ্যজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। সঁচাকৈয়ে আমিনুলে কোৱাৰ দৰে বিসংগতি হৈছে নেকি নিযুক্তি প্ৰক্ৰিয়াত? আৰক্ষীয়ে এই ক্ষেত্ৰত তদন্ত কৰিবনে? নিকা, স্বচ্ছ আৰু কিমান শুদ্ধতাৰে
পরীক্ষা অনুষ্ঠিত করেছে সেয়া কিন্তু পরবর্তী পর্যায়ত নিশ্চিত হয়ে পড়ব। জুরিয়ারপরা রানা আহমেদর সহযোগত নিউজ ডেস্ক রিপোর্ট টাইম 8।